নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো আমাৰ নতুন তথা ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। গৰুড় পুৰাণ হিন্দু ধৰ্মৰ এনে এখন গ্ৰন্থ যিখন 18খন মহাপুৰাণৰ ভিতৰত অন্যতম বুলি গণ্য কৰা হয়। গৰুড় পুৰাণত উল্লেখ কৰা জ্ঞান আৰু নৈতিকতা পালন কৰা ব্যক্তিজনে জীৱনত কেতিয়াও কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। গৰুড় পুৰাণত ভগৱান বিষ্ণুৱে কৈছে যে কোনটো কাম কৰ্ম আৰু ধৰ্মৰ লগত সামঞ্জস্যপূৰ্ণ আৰু কোনটো কাম কৰ্ম আৰু ধৰ্মৰ লগত সামঞ্জস্যপূৰ্ণ নহয়। ধৰ্ম কৰ্ম আৰু নীতি নিয়মৰ লগতে গৰুড় পুৰাণত যমলোকৰ যাত্ৰা আৰু মৃত্যুৰ পাছত স্বৰ্গ নৰকৰ কথাও কোৱা হৈছে। গৰুড় পুৰাণৰ শিক্ষা পালন কৰি সঠিক আৰু অনুচিত কৰ্মৰ পাৰ্থক্যৰ বিষয়ে কোৱা হয় যাতে কৰ্ম ধৰ্মৰ পথ অনুসৰণ কৰি উন্নত জীৱন যাপন কৰিব পাৰি। ইয়াৰ দ্বাৰা এজন ব্যক্তিয়ে কেৱল জীৱনত সুখী হৈ থকাই নহয় বৰঞ্চ মৃত্যুৰ পাছতো মোক্ষ লাভ কৰে। সেইদৰে গৰুড় পুৰাণত এনে কিছুমান কামৰ বিষয়ে কোৱা হৈছে যিবোৰ ভুলতো ঘৰখনত কৰা উচিত নহয়। বিশেষকৈ ঘৰৰ মহিলাসকলে এই কামটো একেবাৰেই কৰিব নালাগে। এই কামবোৰে ঘৰত দুখ আৰু দৰিদ্ৰতাৰ সৃষ্টি কৰে। এই কামটোনো কি জানো আহক। প্ৰথমে খাদ্য দান নকৰা। দান কৰাটো অতি গুণগত কাম। খাদ্য দান কৰিলে আপোনাৰ বাবে নহয় সাত প্ৰজন্মৰ বাবেও কল্যাণ হয়। সেইবাবে খাদ্য দান কৰি নিজৰ সামৰ্থ্য অনুসৰি ভোকাতুৰ আৰু আৰ্তজনক খুওৱাৰ ব্যৱস্থা কৰক। দ্বিতীয়তে আপুনি যদি এগৰাকী মহিলা তেন্তে স্বামীৰ পৰা আঁতৰি নাথাকিব। গৰুড় পুৰাণৰ মতে কোনো পত্নীয়ে স্বামীৰ পৰা আঁতৰি থাকিব নালাগে। সুখী আৰু বৈবাহিক জীৱনৰ বাবে স্বামী স্ত্ৰীয়ে একেলগে জীয়াই থকাটো অতিকৈ প্ৰয়োজনীয়। কোনো কাৰণত দুয়োৰে মাজত মত বিৰোধ হ'লেও স্বামীৰ পৰা আঁতৰি নাথাকিব। দীৰ্ঘদিন স্বামী স্ত্ৰীৰ পৰা আঁতৰি থাকিলে সম্পৰ্কত বিভাজনৰ সৃষ্টি হ'ব পাৰে আৰু পাৰিবাৰিক সমস্যাৰ বৃদ্ধি পাব পাৰে। তৃতীয়তে আৰু শেষত কাকো কেতিয়াও অপমান নকৰিব। কেতিয়াও কাকো অপমান নকৰিব। সেইবাবেই মুখৰ পৰা এনে কঠোৰ কথা নক'ব যাৰ বাবে কাৰোবাৰ হৃদয়খন দুখত ভাগি পৰে। সেইবাবেই কোনোবাই যদি আপোনাতকৈ সৰু বা ডাঙৰ কোনোবাই যদি আপোনাক বেয়াকৈ কৈছে তেওঁলোকৰ লগতো সমস্যা সমাধানৰ ব্যৱস্থা কৰক। সকলোৰে লগত ভদ্ৰভাৱে কথা পাতিব আৰু ভুল শব্দ কেতিয়াও ব্যৱহাৰ নকৰিব। গতিকে এইসমূহ ক্ষেত্ৰত আপুনি সাৱধানতা অৱলম্বন কৰক। বিশেষকৈ আপুনি যদি এগৰাকী মহিলা তেন্তে ঘৰখনৰ সুখৰ বাবে আপুনি এইসমূহ নীতি নিয়ম অৱলম্বন কৰক আৰু প্ৰত্যেক মুহূৰ্ততে সাৱধান হৈ থাকক যাতে আপোনাৰ ঘৰখনত এইসমূহ কাম কৰা নহয়। আপোনাৰ দিনটো তথা জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত প্ৰাগ নিউজ ডিজিটেলত চাবলৈ নাপাহৰিব আমাৰ অনন্য তথা ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো জীপাল কৰি তোলক।